পাহাড়িয়া মই খুব আমরে তই পাহাড়িয়া মই খুব আমরে তই পাহাড়ি কলি যা যৌবন্ধু পড়িয়া। হাই ফ্রেন্ডস, আমি একেবারে অরুণাচলৰ ৰয়িঙত, একেবারে ৰয়িঙৰ ওচৰত আপাৰ দিবাং ভেলী জিলাৰ ৰয়িঙৰ এটা পৰ্যটকৰ কাৰণে আকৰ্ষণস্থলী ৰয়িঙত আমি আহিছোঁ। আজি আহিলোঁ আমি আটাৰ গধূলিয়ে হ'ল বাৰু, এতিয়া চাৰে চাৰি বাজিব হৈ গ'ল। আমাৰ লগত আমি চাৰিজন আহিছিলোঁ, আমাৰ লগত বাস্তৱ কাই আছে দেই, বাস্তৱ কাই এজন ভাল কবিতা লিখে ভাল লেখা লিখে, আমাৰ পুণ্য কাই এজন ভাল দুৰ্বাদক। নমস্কাৰ। আপোনাৰ দিনে পুখুৰে আহিব, তেতিয়া পৰিৱেশ যিটো আপোনাৰ উপভোগ কৰিবলৈ পাব, অতি সুন্দৰকৈ উপভোগ কৰিবলৈ পাব। কিন্তু মোৰ বুকুৰে ওখ চাঙতে তোক ৰাখিছো, তই নজনাকে বনৰীয়া ভাৱনাবোৰে ৰাতি ৰাতি খুবনি দিয়ে। ভাল পাব। ইয়াত এখন নদী আছে, আপোনালোকে হয়তো দেখিছে, এই নদীখন মই দেখাই দিছোঁ আপোনালোকক। নদীখন ধুনীয়াকৈ বৈ আছে, তাৰপিছত পাহাৰ আছে, পৰ্বত আছে, ধুনীয়া ধৰণৰ পৰ্বত আছে, হিল আছে। কি ক'ম, বুজাব নোৱাৰোঁ, ইমানেই ধুনীয়া এখন ঠাই। গতিকে আপোনালোকে যদি এবাৰ আহে তেতিয়াহ'লে যথেষ্ট সুখী হ'ব। মই ইয়াকে কৈছোঁ, বিশেষ আমাৰ ফালৰ পৰা আমি বিশেষ একো ক'ব নোৱাৰোঁ, আমি চাৰিজনে আজি আহিছোঁ। তাৰ ৰোডৰ হৈ আহিব পাৰে, যে আপুনি শদিয়াৰ যিখন দলং আছে, সেই দলংখনৰ পিনে আপুনি আহিব পাৰে। আৰু এটা ৰাস্তা, আপুনি ডাইৰেক্ট ৰূপাই কাকোপথাৰ পিনে সোমাই গৈ পেলাই নামচাই হৈ আপুনি আহিব পাৰে। কিন্তু সেইপিনে গ'লে আলুবাৰীঘাটৰ যিখন দলং, সেইখন পাৰ হৈ আহিব লাগিব। দলংখন সলনি হৈ অলপ ডাঙৰ দলংখন পৰিছে, এটা ভাল মানে বহুত সুন্দৰ পৰিৱেশ আপোনালোকে দেখিবলৈ পাব। আহিলে আপোনালোকে নিশ্চয় বহুত সুখী হ'ব, অন্যতম আকৰ্ষণস্থলী, পৰ্যটনস্থলী। ধন্যবাদ। পুণ্যকাই বোলে অলপ কিবা এটা কথা হ'ব, বিহু গাব বোলে, পুণ্যকাই এটা বিহু গাব, পিকনিক খালে এটা বিহু গাব। মইনা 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 মই
Put the no pay to wine.